নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, ডিচেম্বৰত নহ'ব বিশেষ ডেট। বন্ধুসকল, বিশেষ ডেট সম্পৰ্কে শিক্ষামন্ত্ৰীৰ ডাঙৰ ঘোষণা কি কৈছিলে? আবেদনৰ এক্সপেৰিয়েঞ্চ যিটো অপশ্যন আছে, অসম টেটৰ আবেদনৰ বাবে এক্সপেৰিয়েঞ্চ যিটো অপশ্যন, সেই অপশ্যনত ইউনিক আইডিৰ বাবে 50 মাৰ্কছ জেনেৰেটেডত কেণ্ডিডেটসকলে পাবনে, বা আবেদনৰ সময়ত এক্সপেৰিয়েঞ্চত ইউনিক আইডি থকাৰ এক্সপেৰিয়েঞ্চখিনি দিব পাৰিবনে, এই সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টো জনাম। বন্ধুসকল, প্ৰথমতে আপোনালোকক জনাই ৰাখোঁ যে ইউনিক আইডিৰ 50 নম্বৰ বিচাৰি এতিয়ালৈকে এই কেণ্ডিডেটসকলে চেষ্টা কৰি আছে 50 নম্বৰৰ বাবে। ইয়াৰ বাবে ইয়াতে চাওক, প্ৰতি মাননীয় শিক্ষামন্ত্ৰী মহোদয়, অসম চৰকাৰ, দিছপুৰ, তাৰিখ 25/12/2021। সৰ্বশিক্ষাৰ অধীনত কাম কৰা ইউনিক আইডি প্ৰাপ্ত টেট উত্তীৰ্ণসকলক অভিজ্ঞতাৰ ভিত্তিত অতিৰিক্ত 50 নম্বৰ দিবৰ বাবে আবেদন। মহাশয়, বিনীত নিবেদন এই যে আমি সৰ্বশিক্ষা মিছন অসমৰ অধীনত বিভিন্ন সময়ত বিভিন্ন ধৰণে কাম কৰা শিক্ষক শিক্ষয়িত্ৰীসকলৰ স্থায়ী নিযুক্তি সম্পৰ্কে দাবী উত্থাপন কৰি অহাৰ পৰিপ্ৰেক্ষিতত শিক্ষা বিভাগে আমাৰ বাবে দাবী মানি যোৱা 3/10/2021 তাৰিখত বিশেষ টেট পৰীক্ষা অনুষ্ঠিত কৰিছিল। অতি পৰিতাপৰ বিষয় যে প্ৰশ্নকাকতখনত উৰ্দু আৰু বাংলা ভাষাৰ সংমিশ্ৰণৰ ফলত পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰিলেও, মহাশয়, ইতিমধ্যে হৈ যোৱা 2021 বৰ্ষৰ সাধাৰণ টেট পৰীক্ষাত সৰ্বশিক্ষা মিছন অসমৰ অধীনত ইউনিক আইডি প্ৰাপ্ত কিছু প্ৰাৰ্থী উত্তীৰ্ণ হয়। মহাশয়, অতি পৰিতাপৰ বিষয় যে বৰ্তমানত চলি থকা নিযুক্তি প্ৰক্ৰিয়াত আমি লাভ কৰা শতকৰা নম্বৰ বৰ্তমান প্ৰাৰ্থীসকলৰ লগত তুলনামূলকভাৱে আমাৰ নম্বৰ কম, যাৰ ফলত তেওঁলোকৰ লগত নিযুক্তি প্ৰক্ৰিয়াত আমি প্ৰতিদ্বন্দ্বী হ'ব নোৱাৰিম। গতিকে মহোদয়ে দয়া কৰি আমাৰ সৰ্বশিক্ষাৰ অধীনত কাম কৰা ইউনিক আইডি প্ৰাপ্ত সাধাৰণ টেট পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰাৰ্থীসকলক অভিজ্ঞতাৰ ভিত্তিত অতিৰিক্ত 50 নম্বৰ প্ৰদান কৰি স্থায়ী নিযুক্তি দিবলৈ মহোদয়ক কাতৰ অনুৰোধ জনালোঁ। এয়ে সৰল মিনতি। বিনীত আপোনাৰ বিশ্বাসী ইউনিক আইডি প্ৰাপ্ত টেট উত্তীৰ্ণসকলৰ হৈ। তো বন্ধুসকল, যদিও এনেকুৱাভাৱে মেমৰেণ্ডম প্ৰস্তুত কৰা হৈছে, ইয়াত আৰু কিছু এটা সংযোজন কৰি দিব পাৰিলে হয় যে প্ৰশ্নকাকতৰ জটিলতাখিনি ইয়াত উল্লেখ কৰা হৈছে। ইয়াৰ পিছতো ইয়াতে যি এজ ৰিলেকশ্যনৰ কথা এটা আছিলে, গুৰুত্বপূৰ্ণ এটা বিষয় ইয়াত উল্লেখ কৰি দিব পাৰিলে হয়। চৰকাৰে কি কৰিব নাজানো, কিন্তু আমি চৰকাৰৰ ওচৰত সকলোখিনি তথ্য, সকলোখিনি ডাটা আমি চৰকাৰৰ ওচৰত দাখিল কৰাটো ভাল হ'ব। তো যিকেই নহওক, এনেকুৱাভাৱে আবেদন কৰা হৈছে। আৰু ইয়াৰ পিছতে আপোনালোকক জনাই ৰাখোঁ যে ইতিমধ্যে বিশেষ টেটত যিসকলে পাছ কৰিছিলে তেখেতসকলৰ কাৰণে সুকীয়া এডভাৰ্টাইজমেণ্ট এটা নোলালে, আৰু সাধাৰণ টেটত আবেদনত তেখেতসকলে আবেদন কৰিব লগা হৈছে। আৰু ইয়াৰ বাবে তেখেতসকলৰ বহুতৰে বয়সৰ উৰ্ধসীমা পাৰ হৈছে। গতিকে তেখেতসকল এই আবেদন প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিলেও ইয়াৰ পৰা যথেষ্ট লাভৱান হ'ব বুলি আশা কৰিব নোৱাৰি। ইয়াৰ পিছত আপোনালোকক জনাওঁ যে আবেদন কৰিব গ'লে এক্সপেৰিয়েঞ্চ অপশ্যন এটা আহে, আৰু এইখিনিতে এটা প্ৰশ্ন হৈ আছে যে এক্সপেৰিয়েঞ্চ অপশ্যনটোত যিসকল ছাৰ বাইদেউৰ ইউনিক আইডি প্ৰাপ্ত আছে, সেইসকলে ইউনিএছএছএত কাম কৰা এক্সপেৰিয়েঞ্চখিনি দিব পাৰিব নেকি, যিহেতু ইয়াত ডকুমেণ্টছখিনি আপলোড দিব নালাগে চাগে। গতিকে এক্সপেৰিয়েঞ্চখিনি দিব পাৰিব নেকি আৰু ইয়াৰ জৰিয়তে কিবা লাভ হ'ব নেকি? তো বন্ধুসকল, একচুৱেলি ইয়াত এক্সপেৰিয়েঞ্চ বুলি কোৱাৰ পিছত কোনটো এক্সপেৰিয়েঞ্চ বুজাইছে এইটো বুজা নাযায়। হয়তো বহুতেই ভাবিব যে এইটো যিসকলে সাধাৰণ টেটত ইতিমধ্যে কাম কৰি আছে তেনেকুৱা সেইসকলে এক্সপেৰিয়েঞ্চ বুজাইছে, কিন্তু এক্সপেৰিয়েঞ্চ সদায় এক্সপেৰিয়েঞ্চেই হয়। মই যিখিনি বুজোঁ যে ইয়াত আপোনালোকে আপোনালোকৰ যিখিনি এক্সপেৰিয়েঞ্চ আছে সেইখিনি উল্লেখ কৰি দিলে কোনো ধৰণৰ ক্ষতি নহ'ব। আৰু কি হ'ব, কি ব্যৱস্থা চৰকাৰে ল'ব, সেয়ে চৰকাৰৰ বিবেচনাধীন। কিন্তু ইয়াতে এক্সপেৰিয়েঞ্চ অপশ্যনটোত আপোনালোকে দি দিব পাৰে, আৰু ইয়াৰ জৰিয়তে আপোনালোকে ইউনিক আইডিৰ 50 নম্বৰ নাপাব পাৰে। আৰু এনেকুৱাভাৱে এটা যুক্তি প্ৰদৰ্শন কৰা হৈছিল শিক্ষামন্ত্ৰীৰ জৰিয়তে। যদিও বিশেষ টেট পুনৰ অনুষ্ঠিত কৰিব মাৰ্চত কোৱা হৈছিলে, শিক্ষামন্ত্ৰী ডাঙৰীয়াই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিলে যে আপোনালোকে ঘৰত পঢ়ি থাকক, বিশেষ টেট মাৰ্চত অনুষ্ঠিত হ'ব। কিন্তু ইয়াতে এটা প্ৰশ্ন উদয় হয়, যদি বিশেষ টেট মাৰ্চত অনুষ্ঠিত হয় আৰু এনেকুৱাভাৱে যদি এক্সপেৰিয়েঞ্চৰ ভিত্তিত তেখেতসকলক কিছুসংখ্যক ৰেহাই প্ৰদান নকৰে চৰকাৰে, তেতিয়াহ'লে সেই টেট পাতিয়েই বা কি লাভ হ'ব, আৰু কেণ্ডিডেটসকলে টেটত অৱতীৰ্ণ হৈয়েই বা কি লাভ হ'ব? তেখেতসকলৰ যথেষ্টখিনিৰে বয়সৰ উৰ্ধসীমা উকলি গৈছে, এই এজ ৰিলেকশ্যনৰ বিষয়টো চিন্তা কৰিব লাগিব। আৰু তেখেতসকলক
যি সমসাময়িক যিখিনি পাৰ্চেণ্টেজৰ কথা আহে নম্বৰৰ, সেই ক্ষেত্ৰত যথেষ্টখিনি সকাহ ৰেহাই এটা দিব লাগিব, নহ'লে আৰু বিশেষকৈ অনুষ্ঠিত কৰিও কোনো লাভ নহ'ব এই কেণ্ডিডেটসকলৰ কাৰণে। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ গঠনমূলক মতামত বিচাৰিছোঁ। আপোনালোকে অৱশ্যে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।